অসমলৈ ট্ৰেন্সফাৰ হলেই পকেট গৰম হয় একাংশ ৰেল বিষয়াৰ। সেয়ে নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱেৰ শীৰ্ষ পদত কাৰ্যনিৰ্বাহৰ বাবে তেওঁলোকৰ আগ্ৰহ বেছি। জনতাক প্ৰাপ্য সুবিধাৰ পৰা বঞ্চিত কৰি অসমৰ ৰেল বিষয়াই ঘোষখোৰ সুবিধা লাভ কৰে। এই তথ্যৰ প্ৰমাণো আমি লাভ কৰিছোঁ। বিষয়াই ঘোষ খোৱাৰ বাবেই যে অসমত আন ৰাজ্যৰ তুলনাত ৰেল যাতায়ত কম সেয়াও প্ৰমাণিত হৈছে। বৰ্তমান অসমত ৰেলপথ বৈদ্যুতিকীকৰণৰ কাম 49% সম্পূৰ্ণ হৈছে, কিন্তু সেই অনুপাতে চলা নাই ৰেল। একেদৰে ডিজেল ইঞ্জিনৰ ৰেলো কমাইছে NFRএ। এই অপকৰ্মৰ কাৰণ হৈছে উপদোষণ। দৰাচলতে অসমৰ শক্তিশালী বাছ লবিয়ে NFRৰ বিষয়াক মাহিলী ঘোষ দিয়ে। বাছৰ ব্যৱসায় যাতে ধ্বংস নহয় তাৰ বাবে উপদোষণ দিয়ে মালিক পক্ষই। সেই ঘোষৰ বাবে অসমত ৰেল চলাচল সুগম কৰিবলৈ NFRএ চেষ্টা নকৰে। বাছ লবিয়ে মাহিলী এজন বিষয়াকে লাখৰ ঘৰত ধন আদায় দিয়ে। ৰেলৰ তলখাপৰ কৰ্মচাৰীৰ জৰিয়তে পল্টন বজাৰলৈ হয় ধনৰ সৰবৰাহ। প্ৰাপ্ত তথ্য অনুসৰি ধনৰ ভাগ দিল্লী পৰ্যন্ত যায়। নাম প্ৰকাশৰ অনিচ্ছুক বিষয়াই সদৰি কৰা মতে NFRএ বজাৰখন ক্ৰমে বিস্তাৰিত কৰিছে। এই বিষয়ে আকৌ প্ৰকাশ কৰিম প্ৰামাণিক প্ৰতিবেদন। নিউজ ডেস্ক, বাৰ্তা।